বজালীৰ ট্ৰেজেডি এবাৰ জিলা ঘোষণা কৰে আনবাৰ কৰ্তন কৰে দুবাৰকৈ ঘোষণা হল দুবাৰকৈ কৰ্তন হল বজালীবাসীৰ আবেগৰ সৈতে কৰা খেলাক লৈ বজালীত খবৰ জয় ২০১৯ চনত বজালীক জিলা ঘোষণা কৰিছিল চৰকাৰে ২০২০ চনত আৰম্ভ হৈছিল বজালী জিলাৰ কাম কাজ তাৰ পাছত বিশ্বনাথ হোজাই আৰু তামোলপুৰৰ লগতে ২০২২ চনত চৰকাৰে কৰ্তন কৰিলে জিলা ২০২৩ চনত আন তিনিখনৰ দৰে পুনৰ বজালীক জিলা ঘোষণা কৰিলে চৰকাৰে হঠাৎ ২০২৩ চনৰ ১২ ছেপ্টেম্বৰত চৰকাৰে কৰ্তন কৰিলে বজালী জিলা এই নিৰ্দেশ শুনা মাত্ৰকে ৰাজপথত টায়াৰ জ্বলাই ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ পুৱাৰ ভাগত দল সংগঠনৰ লগতে দলে বলে ওলাই আহিল ৰাইজ ১৭ ছেপ্টেম্বৰৰ ভিতৰত পুনৰ জিলা ঘোষণাৰ দাবীত আছু এ জি ৱাই চি পিয়ে স্তব্ধ কৰি দিলে ৰাষ্ট্ৰীয় ঘাইপথ ৰাইজ ওলাই আহক আমি অনুৰোধ কৰিছোঁ আপোনালোকে এই বজালী ঘোষণাটো সহায় হৈছে আগবঢ়াওক যে বজালী জিলা আমাৰ আবেগ বজালী জিলাক লৈ যি আজি হেতালি খেলা হ'ল আমি কোনোপধ্যে সহ্য নকৰোঁ না আমি বজালী বাকীৰ ৰাইজ যথেষ্ট লজ্জিত হৈছোঁ মৰ্মাহত হৈছোঁ দুখ পাইছোঁ আমাক বাৰে বাৰে কিয় এনেকৈ উপেক্ষিত কৰি ৰাখে অকল জিলাৰ ক্ষেত্ৰতে নহয় আমাৰ ইয়াত ভট্টদেৱ বিশ্ববিদ্যালয় দিছিল আৰু সেইখন কি বজালী কলেজখন বিলুপ্ত কৰি দিছিল সেই তেতিয়াও আমাৰ অপেক্ষা কৰিছিল ইয়াৰ পিছত ইয়াত ইৰিগেশ্যন অফিচ আছিল সেইটো অইন ঠাইলৈ লৈ গ'ল তেনেকুৱা আমাক অপেক্ষিত কৰিছে স্বতঃস্ফূৰ্ত প্ৰতিবাদৰ মাজতে আৰক্ষীয়ে আটক কৰি থানালৈ লৈ গ'ল নেতৃত্ব আটক কৰা প্ৰতিবাদকাৰীক মুকলি কৰি দিয়াৰ দাবী কৰাৰ লগতে মন্ত্ৰী ৰঞ্জিত দাস আৰু বিধায়ক ফণি তালুকদাৰৰ বিৰুদ্ধে ক্ষোভ উচৰিলে ৰাইজে বজালীক জিলা ঘোষণা নকৰিলে মন্ত্ৰী ৰঞ্জিত দাসক সমষ্টিত প্ৰৱেশ কৰিব নিদিয়াৰ হুংকাৰ প্ৰতিবাদকাৰী আজি জিলাক লৈ কিয় ৰঞ্জিত দাসে হেতালি খেলিলে অসম চৰকাৰৰ দ্বিতীয় কেবিনেট মন্ত্ৰীগৰাকীয়ে কিয় জিলাখন ৰাখিব নোৱাৰিলে তাৰ বাবে আমি সেইগৰাকী মন্ত্ৰীক আমি স্পষ্টভাৱে দাবী জনাইছোঁ যে অতিশীঘ্ৰে বজালী জিলাক জিলাৰ মৰ্যাদা প্ৰদান কৰক অন্যথা আপোনাক সমষ্টিত প্ৰৱেশ নিষিদ্ধ কৰা হ'ব শিক্ষা ভ্ৰাম্যমান আৰু সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ বজালীক জিলা ঘোষণা নকৰালৈকে প্ৰতিবাদ চলাই যোৱাৰ হুংকাৰ ৰাইজৰ পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট